যে দেখিছে এয়া হৈছে শিলিখা এনেধৰণে আমাৰ গৃহত শিলিখা শুকুৱাই থোৱা হয় এইখিনি হৈছে শিলিখা যিসকলে তামোল নাখায় শিলিখা খাব পাৰে শিলিখা উপকাৰিতা বহুখিনি আছে আৰু এইখিনি হৈছে আজি আনি শুকোৱা এইখিনি প্ৰথম আৰু ক্ৰমান্বয়ে ক্ৰমান্বয়ে এনেকৈ শুকাই শুকাই তাৰপৰা দ্বিতীয়তে এনেকুৱা ধৰণৰ হ'ব তাৰপৰা তৃতীয়তে এনেকুৱা ধৰণৰ হ'ব তাৰপৰা চতুৰ্থতে এনেকুৱা ধৰণৰ হ'ব তাৰপৰা পঞ্চমতে এনেকুৱা হ'ব একেবাৰে শুকাই পৰিব আৰু এই কেজি আপোনাৰ প্ৰায় এশ বিছ টকা ডেৰশ টকা কেজি হয় হ'লছেলত আশী সত্তৰ টকা হয় এনেকৈ শুকোৱা হয় আমি বিক্ৰী কৰোঁ আৰু আমাৰ ঘৰতো আমি এনেকৈ সেৱন কৰোঁ ত' সকলোকে ভক্তিৰ পৰা সেৱা নিবেদন কৰিছোঁ এই ভিডিঅ' চাই থকা প্ৰত্যেকজন আয়কৰ চিৰিচনা সহস্ৰণিপাত জনাইছোঁ সেৱা জনাইছোঁ এয়া আছিল আমাৰ শিলিখা আৰু এই শিলিখাখিনি আমাৰ মায়ে ৰাতিপুৱা বুটলি আনি এনেধৰণে শুকুৱাই আৰু আমি শিলিখা খাই খুব ভাল পাওঁ শিলিখা খাব লাগে শিলিখা উপকাৰিতা বহুখিনি আছে যিহেতু আমি তামোল খুব কম খোৱা হয় এনেধৰণে আমি শিলিখা খাওঁ গতিকে শিলিখা শিলিখা লগত আমলখি আমলখিও শুকুৱাই থোৱা হয় আমলখিও খাব লাগে আৰু গুড়ি কৰি পেষ্ট কৰি যদি খায় খুব ভাল দিনত এবাৰ হ'লেও এটা শিলিখা খাব লাগে যাৰ পেটৰ কাৰণে খুব ভাল আৰু শিলিখা উপকাৰিতা বহুখিনি আছে আমাৰ গৃহত এনেকৈ ধৰণৰ শিলিখা আছে শিলিখাখিনি আপোনালোকৰ মাজত দেখাইছোঁ আৰু আমাৰ পদযাত্ৰা কৰোঁতে ইয়াৰ পৰা প্ৰায় আমি অলপ শিলিখা লৈ যাওঁ ভকত বৈষ্ণৱক বিলাই দিয়া হয় গতিকে আজি ভিডিঅ'টো ইমানকণে আপোনালোকলৈ আগবঢ়াই দিছোঁ সকলোকে ভক্তিবোৰ সেৱা নিবেদন কৰি শিলিখাৰ মাজৰ পৰা বিদায় মাঙিছোঁ কৃষ্ণ